এইবাৰ জুৰিয়াত ওলাইছে আজব মাজাৰ, বিভিন্ন ৰোগাক্ৰান্ত লোকৰ লানি নিচিগা ফুট। জুৰিয়া মহাবিদ্যালয়ৰ নিচেই কাষতেই ওলাইছে এখন আজব মাজাৰ। এজনী বৃদ্ধ মহিলাৰ সপোনত অহা মাজাৰখনত যিকোনো বেমাৰ বা সমস্যাৰ বাবে আপোনাৰ অলপ সৰিহৰ তেলেই যথেষ্ট। আপোনাৰ মনে ধৰিলে টকা পইচা দান দিব পাৰে মাজাৰখনত। মাজাৰখন আবু বকৰ ছিদ্দিক নামৰ এজন পীৰৰ বুলি প্ৰচাৰ চলাইছে একাংশ ৰাইজে। ইতিমধ্যে সকলোকৰ সোঁত বৈছে এই মাজাৰখনত। জুৰিয়া মহাবিদ্যালয়ৰ কাষতে ওলাইছে আজব মাজাৰ। মাজাৰ দান কৰক, দুৱালক, আপোনাৰ চুটিল বেমাৰ তৎক্ষণাত আৰোগ্য লাভ কৰিব। এয়া ভাষ্য আমাৰ নহয়, এয়া ভাষ্য মাজাৰৰ খাদিমদাৰ হাফিজুদ্দিনৰ। দুই মাহ ধৰি প্ৰত্যেক দিনাই শ মানুহৰ ভিৰ হয় এই মাজাৰখনত। পৰিয়ালৰ এজনী বৃদ্ধ মহিলাই জানিব দিয়া মতে হাফিজুদ্দিনৰ ঘৰৰ ভিতৰত হঠাৎ উঠিছে এখন কবৰ। কবৰখন হেনো আবু বকৰ ছিদ্দিক নামৰ পীৰ এজনৰ। বৃদ্ধ মহিলাজনীক সপোনত দেখা দিয়ে পীৰ আবু বকৰ ছিদ্দিকে। সপোনতে কথা পাতে পীৰ আবু বকৰ ছিদ্দিকে। কিন্তু বৰ্তমান বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ সময়ছোৱাত অন্ধবিশ্বাসৰ বলি হৈ একাংশ সাধাৰণ ৰাইজে এই মাজাৰখনত উপস্থিত হৈ ভিৰ কৰাত সচেতন মহলৰ চকু কপালত উঠিছে। মানে অসমীয়া মানুহে কয় দৰগা, আমি মাজাৰ বুলি কওঁ। এতিয়া এইটো উঠাৰ পাছত মানে মানুহে জনবিজ হ'ল, কিমান দিন হৈছে মাজাৰ? দুমাহ হ'ল। ইয়াৰ মুখত তাৰ মুখৰ পৰা যায়, সি তাৰ মুখৰ পৰা তাৰ মুখৰ মুখে যায়, এনেকৈ কওঁতে কওঁতে মানুহ মানে ডেইলি আহি থাকে। এই তাৰপৰা গাত এটা হৈছে, তাৰপৰা মাটি নিয়ে, এনেকৈ গাত খান্দিলে যিটো মুচকুত এইটো ভাল হৈ যায়। কিবা গাত কিবা খালে তাত তেল দি থৈ যা, মিঠাতেল গাত খান্দিলে বেমাৰটো ভাল হৈ যায়। এইটো বিশ্বাস যোনে কৰে তাৰ ভাল হয়।